তো দৰ্শক বিন্দু, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল ব্ৰহ্মপুত্ৰ টিভিৰ পৰা স্বাগতম জনালোঁ। আজি পুনৰ আপোনালোকৰ মাজলৈ উভতি আহিছোঁ নতুন এটা ভিডিঅ' লৈ, যে ভিডিঅ'টোৰ উদ্দেশ্য হ'ল সৰিয়হ খেতি কেনেকৈ কৰে। আপোনালোকে মোৰ সন্মুখত চাই আছে সৰিয়হ খেতি, এইবিলাক আমাৰ ধুবুৰী জিলা, ধুবুৰী জিলাৰ বিভিন্ন অঞ্চলত মানে এনেকুৱা হাজাৰ হাজাৰ বিঘা সৰিয়হ খেতি আছে। চাওক ভিডিঅ'ত দেখা গৈছে কি সুন্দৰ এটা দৃশ্য, গাঁৱলীয়া পৰিৱেশ, অতিকৈ মনোমোহা পৰিৱেশ। ঠিক আছে, এয়া হৈছে সৰিয়হ খেতি। আপোনালোকক এই খেতি কেনেকৈ কৰে, কি কি সাৰ প্ৰয়োগ কৰিব লাগে, সকলো কথা জনাম। কিন্তু তাৰ আগতে আজি মোৰ বাবে এটা আনন্দৰ দিন, যিসকলে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিছিলে বা চাই আছিলে, সকলক মই মোৰ অন্তৰৰ পৰা বিশেষকৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ আজি মোৰ চেনেলটো মনিটাইজেশ্যন হ'ল, হোৱাৰ পিছত এইটো প্ৰথম ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ মই। আশা কৰোঁ বিগত দিনৰ দৰে অনাগত দিনত আপোনালোকে মোৰ সংগ দিব। এগ্ৰিকালচাৰ চেক্টৰৰ পৰা আৰম্ভ কৰি মানে বিভিন্ন কৃষি ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি বিভিন্ন ফাৰ্মিং চেক্টৰৰ ভাল ভাল নীতি নতুন ভিডিঅ' পাবলৈ এইখন চেনেল চাই থাকিব, ছাবস্ক্ৰাইব কৰিব। যি কি নহওক বন্ধুসকল, এতিয়া আহিছোঁ মূল বিষয়লৈ, এই সৰিয়হ খেতি কেনেকৈ কৰে। আমাৰ লৱাৰ আছামৰ বহুতেই জানে যে সৰিয়হ খেতি কেনেকৈ কৰা হয়, কিন্তু আপাৰ আছামৰ বা মিডিল আছামৰ দুই চাৰিজন মোৰ বন্ধুৱে ভিউৱাৰ্ছে মোক কৈছে যে দাদা সৰিয়হ খেতি কেনেকৈ কৰা হয় আমি নাজানো, সেই সম্পৰ্কে এটা ভাল ভিডিঅ' বনাব লাগিব। ঠিক আছে বন্ধুসকল, এয়া চাইছে আপোনালোকে খুব ভাল সৰিয়হ খেতি হৈছে, একেবাৰে সুজলা শস্য চেপলা, মানে একেবাৰে শস্য শ্যামলা পথাৰ যিটো আছে, খুব ভাল পথাৰ। যি কি নহওক এই খেতি কৰিবলৈ প্ৰথমতে আপোনালোকে মাটি ভালদৰে চহাব লাগিব। মনত ৰাখিব, আন খেতিৰ তুলনাত সৰিয়হৰ যিটো খেতি, এই খেতি কৰিবলৈ অলপ ভালকৈ চহাব লাগে। দ্বিতীয়তে কথা হ'ল যে এই সৰিয়হ খেতি কেনেধৰণৰ মাটিত বেছি ভাল হয়, বা সৰিয়হ খেতি কেনেধৰণৰ মাটিত সৰিয়হ খেতি কৰা যায়, বা এই সৰিয়হ খেতি কোন খেতিৰ মানে মানে কেনেধৰণৰ মাটি এই সৰিয়হ খেতিৰ উপযোগী। ঠিক আছে বন্ধুসকল, এক কথাত মই কৈছোঁ, যিবোৰ মাটিত পানী ধাৰণ ক্ষমতা খুব বেছি, সেইবোৰ মাটিত মানে সৰিয়হ খেতি কৰা যায়। ধৰক আমাৰ ধুবুৰী জিলাত বিশেষকৈ যে য'ত মানে বানপানী বেছি হয়, এনেধৰণৰ জেগাত আমি এই সৰিয়হ খেতি কৰোঁ। সৰিয়হ খেতিৰ পিছত আমি সাধাৰণতে মেক্সিমাম জেগাত আমি এৰি ধানৰ খেতি কৰোঁ, নহ'লে মৰাপাট কৰোঁ, আৰু যিটো আহু ধান, সেই আহু ধানৰ খেতিও আমি কৰোঁ। যি কি নহওক প্ৰথমতে আপোনালোকে ধৰক এটা মানে এবাৰ হাল বালে, ধৰক ট্ৰেক্টৰে ভালকৈ প্ৰথমতে হাল বালে, তাৰপিছত আপোনালোকে কি কৰিব, এই জেগাত মানে কি কি সাৰ প্ৰয়োগ কৰিব লাগিব এই সম্পৰ্কত মই ক'ম। তাৰমানে মাটিৰ তলত সাৰ দিব লাগিব। মাটিৰ তলত দিব লগা সাৰবিলাকৰ ভিতৰত অন্যতম হৈছে ইউৰিয়া। মনত ৰাখিব, ইউৰিয়া আপোনালোকে প্ৰতি বিঘাত 10 কেজিমান দিব। তাৰপিছত দিব আপোনালোকে পটাচ, ইউৰিয়া আৰু চুপাৰ যিটো আছে আপোনাৰ, ধৰক এক বিঘাত 35 কেজি, অৰ্থাৎ 35 কেজিমান আপোনালোকে এক বিঘাত চুপাৰ দিব, আৰু পটাচ 7-8 কেজিমান দিলেই হৈ যাব। বন্ধুসকল মনত ৰাখিব, ইউৰিয়া, পটাচ আৰু চুপাৰ, এই তিনিবিধ সাৰ আপোনালোকে দিব। এই তিনিবিধ সাৰ দিলে যথেষ্ট ফলন ভাল হ'ব। ফলন ভাল হোৱাৰ আৰু এটা ঔষধ যিটো আছে, আমি যাক বৰাক্স বুলি কওঁ বা বৰণ বা চুহাগা বুলি কওঁ, এই চুহাগাটো এই সৰিয়হ খেতিত দিব লাগে। কাৰণ আপোনালোকে জানে চুহাগা যিটো আছে, চুহাগা দিলে সৰিয়হৰ দানাটো অলপ পুষ্ট হয়। সেইকাৰণে প্ৰতি বিঘাত 2 বিঘামানকৈ আপোনালোকে, প্ৰতি বিঘাত আপোনালোকে 2 কেজিমানকৈ বৰাক্স বা চুহাগা বা বৰণ দিব। যিকোনো ঔষধৰ দোকান মানে যিটো আপোনাৰ কৃষিৰ মানে বিভিন্ন কৃষি ক্ষেত্ৰত বিভিন্ন বয় বস্তু বা সাৰ, কীটনাশক আদি ৰখা হয়, তাত এইবিলাক বস্তু সহজেই উপলব্ধ। এইটো দিয়াৰ পিছত মানে 6-7 দিন পিছত আৰু আপোনালোকে ডিৰেক্ট
এই যিটো সৰিয়হৰ যিটো বীজ আছে ছিড আছে সেইটো ছটিয়াই পেলাই আপোনালোকে ভালকৈ কি দিব মানে হাল বাই মানে আপোনালোকে অলপ মৈ দিলেও হ'ব, মৈ মানে সমান অলপ কৰিব লাগে। এইটো কৰাৰ পিছত মানে আপোনালোকে জাষ্ট মানে এইটো প্ৰথম পৰ্ব যিটো সেইটো শেষ হ'ব। তাৰপিছত এনেকৈ যিটো আপোনাৰ ধৰক তিনি পাতা চাৰি পাতা হ'ব তেতিয়া আপোনালোকে ইয়াতে মানে অলপ ইউৰিয়া দিব। ইউৰিয়াৰ লগত সামান্য পটাচ দিলেও, পটাচ নিদিলেও হ'ব, ইউৰিয়াৰ লগত মানে কিছুমান ভিটামিন পোৱা যায় সেই ভিটামিনটো দিব। আপোনালোকে বজাৰৰ পৰা কিনি ল'ব যে সৰিয়হত দিয়া অলপ ভিটামিন লাগে, যিটো সেই ভিটামিনটো মই নামটো নকওঁ, আপোনালোকে এইটো বজাৰৰ পৰা কিনি ল'ব পাৰিব। মাটিৰ তলত আৰু এটা বস্তু অলপ দিলে ভাল, যিটো আপোনাৰ ছয়েল বুলি কয়, সেই ছয়েলটো অলপ অলপ কিছু পৰিমাণৰ দিলে ভাল হ'ব, বেছি ভাল হ'ব। আৰু যদি আপোনালোকে মাটিৰ তলত যদি অলপ গোবৰ সাৰ দিব পাৰে খুব বেছি ভাল। যি কি নহওক বন্ধুসকল, আপোনালোকে আইডিয়াটো পালে, সেই আইডিয়াটো যেনেদৰে মই ক'লোঁ তেনে এনেদৰে যদি আপোনালোকে খেতি কৰে তেন্তে নিশ্চয়কৈ ভাল মানে উৎপাদন পাব। হয় বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পালে যে সৰিয়হ এনে এটা বস্তু মানে এনেও মানে যাক আমি দৈনন্দিন জীৱনত এৰাই চলিব নোৱাৰি, মানুহ জীয়াই থাকিবলৈ যিটো আপোনাৰ খাদ্য খাবলৈ তেল, যিটো সৰিয়হ তেল খাবই লাগে, আৰু মছলা পাতি, সেইটো মছলা পাতিৰ ভিতৰত বিভিন্ন ক্ষেত্ৰত মানে আচাৰ আদি ক্ষেত্ৰত মানে সৰিয়হৰ তেল লাগে। আৰু সৰিয়হৰ যিটো বাকলি, সেইটো আমি খোল বুলি কওঁ, সেইটো খোল মাছৰ আহাৰ বা বিভিন্ন যিটো আপোনাৰ পোলট্ৰি ফিড, বিভিন্ন ধৰণৰ ফিডত আমি ব্যৱহাৰ কৰোঁ। এইটো মানে উৎকৃষ্টমানৰ এবিধ ফিড, মানে সৰিয়হৰ খোলটো মাছৰ ভাল খাদ্য, আৰু হাঁহ কুকুৰা গৰু ছাগলী আদিৰ বাবে বহুত ভাল খাদ্য এইটো। হয় বন্ধুসকল, আপোনালোকে চাইছে দেখিব পাৰিছে, এই ধুবুৰী জিলাৰ আমাৰ যিটো পঞ্চায়তৰ নাম জোৰোৱাৰচৰ, এই ধুবুৰী জিলাৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰৰ খেতি, সেইটো খেতিৰ দৃশ্য আপোনালোকে চাইছে, বহুত ভাল মনোৰম দৃশ্য। সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি মই মোৰ মানে আজি সামৰণি মাৰিবলৈ ওলাইছোঁ। আৰু যিসকল মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই, কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি ভাল লাগিছে মোৰ ভিডিঅ'টো আপোনালোকে অলপ শ্বেয়াৰ কৰিব আন কৃষকসকল বা সচেতন যিসকল খেতি কৰিব বিচাৰিছে তেওঁলোকক যাতে অলপ সহায় কৰে। এই ভিডিঅ'টোৱে আপোনালোকে অলপ শ্বেয়াৰ কৰিব, লাইক দিব, কমেণ্ট কৰিব। থেংক ইউ।